নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, আপুনি দিনত জন্ম নে ৰাতি জন্ম, নে ৰাতিপুৱা জন্ম, কোন সময়ত জন্ম তাৰ ওপৰত জানক আপোনাৰ ভাগ্য। তাৰে দুটামান কথালৈ আপোনালোকৰ ওচৰত উপস্থিত হৈছোঁ। সেয়েহে বন্ধু বান্ধৱীসকল, যিসকল লোকে এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেনেহ'লে সোনকালে ছাবস্ক্ৰাইব কৰি দিয়ে যেন, আৰু লগতে থকা বেল বুটামটো টিপি দিব যাতে মোৰ নতুন নতুন ভিডিঅ'সমূহ আপোনালোকে ন'টিফিকেশ্যনৰ দ্বাৰা পাই গৈ থাকে। তেন্তে আহক বন্ধুসকল, আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। পুৱতি নিশা 4টাৰ পৰা ৰাতিপুৱা 6টাৰ মাজত জন্ম হ'লে জাতক জাতিকাৰ প্ৰথম জীৱন মোটামুটিভাৱে কাটি যায়। পৰৱৰ্তী জীৱনত হঠাতেই উন্নতি হয়, এওঁলোক কৰ্মত হৈ থাকে। ৰাতিপুৱা 6টাৰ পৰা 8টাৰ মাজত জন্ম হ'লে জাতক জাতিকা শিল্পগুণসম্পন্ন, ভাববাদী আৰু জেদী প্ৰকৃতিৰ হয়। এওঁলোকৰ জীৱনত নানা ৰকমৰ আশ্চৰ্যজনক ঘটনা ঘটে। এওঁলোকৰ আৰ্থিক অৱস্থা বিশেষ ভাল নহয়, সেইকাৰণে ধাৰো পৰিব লগা নহয়। ৰাতিপুৱা 8টাৰ পৰা 10টাৰ মাজত জন্ম হ'লে জাতক জাতিকা সৰল, স্বচ্ছল আৰু চিন্তাশীল হয়। জীৱনত এওঁলোকে অনেক প্ৰকৃত বন্ধু পায়। ৰাতিপুৱা 10টাৰ পৰা দুপৰীয়া 12টাৰ মাজত জন্ম হ'লে জাতক জাতিকাৰ মনৰ ইচ্ছা আৰু পৰিকল্পনা পূৰ্ণ হয়, ফলত জীৱনত এওঁলোকৰ সফলতা আহে আৰু শেষ জীৱনত সুনাম হয়। দুপৰীয়া 12টাৰ পৰা 2টাৰ মাজত জন্ম হ'লে জাতক জাতিকা সৰল প্ৰকৃতিৰ হয়, সেইকাৰণে এওঁলোক সকলোৰে ওচৰত প্ৰিয় হয়। পৰৰ উপকাৰৰ কাৰণে সকলোবোৰ আত্মত্যাগ কৰে, এওঁলোক পৰিশ্ৰমী হয়। প্ৰথম জীৱন মোটামুটিভাৱে কাটিলেও পৰৱৰ্তী অৰ্থাৎ বিবাহৰ পাছত যথেষ্ট উন্নতি হয়, এওঁলোক প্ৰচুৰ অৰ্থৰ অধিকাৰী হয়। দুপৰীয়া 2টাৰ পৰা সন্ধিয়া 4টাৰ মাজত জন্ম হ'লে জাতক জাতিকাৰ জীৱন বৰ বেছি সুখৰ নহয়। গোটেই জীৱনত নহ'লেও জীৱনটোত এওঁলোকে নানা ৰোগ আৰু দুৰ্ঘটনাত ভুগিব লগা হয়। অৰ্থনৈতিক দিশত এওঁলোকৰ মধ্যম। আবেলি 4টাৰ পৰা সন্ধিয়া 6টাৰ মাজত জন্ম হ'লে জাতক জাতিকাৰ জীৱনত কোনো কামেই নিবিঘ্নভাৱে সম্পন্ন নহয়। এওঁলোকৰ প্ৰথম জীৱনত কষ্ট হ'লেও বিবাহৰ পাছৰ পৰা উন্নতি আৰম্ভ হয়, এওঁলোক ভাববাদী প্ৰকৃতিৰ মানুহ হয়। সন্ধিয়া 6টাৰ পৰা ৰাতি 8টাৰ মাজত জন্ম হ'লে জাতক জাতিকাৰ জীৱন হয় সহজ আৰু সৰল। প্ৰথম জীৱন এওঁলোকৰ অৰ্থ কষ্টৰ মাজেৰে কটালেও কঠোৰ পৰিশ্ৰমৰ দ্বাৰা পৰৱৰ্তী জীৱনত উন্নতি কৰি থাকে। ৰাতি 8টাৰ পৰা 10টাৰ মাজত জন্ম হ'লে জাতক জাতিকা শিল্পকলাত অনুৰাগী হয়, এওঁলোক জেদী হয় আৰু অন্যৰ ওপৰত কৰ্তৃত্ব কৰি থাকে। এওঁলোকৰ জীৱনত সফলতা সোনকালেই আহে। ৰাতি 10 বজাৰ পৰা 12 বজাৰ মাজত জন্ম হ'লে জাতক জাতিকা পৰিশ্ৰমী আৰু সৌভাগ্যশালী হয়, এওঁলোকৰ জীৱনত সফলতা দ্ৰুতগতিত আহে। ৰাতি 12 বজাৰ পৰা 2 বজাৰ মাজত জন্ম হ'লে জাতক জাতিকাই সৎভাৱে জীৱন যাপন কৰে। প্ৰথম জীৱন এওঁলোকৰ মোটামুটি কাটিলেও পৰৱৰ্তী জীৱনো এওঁলোকে প্ৰতিষ্ঠা লাভ কৰে। সাধাৰণতে এওঁলোক লেখক, সাংবাদিক, ভাষ্যকৰ প্ৰভৃতিৰ হিচাপে নিজকে প্ৰতিষ্ঠিত কৰে। ৰাতি 2 বজাৰ পৰা শেষ নিশা 4 বজাৰ মাজত জন্ম হ'লে জাতক জাতিকা সৌভাগ্যশালী আৰু বিত্তশালী হয়, এওঁলোক বুদ্ধিমান আৰু চালাক হয়। শিক্ষক বা ৰাজনৈতিক নেতা হ'লে এওঁলোকে দ্ৰুত উন্নতি লাভ কৰে। আজিলৈ ইমানেই, ধন্যবাদ।